গাই দিয়া তুমি বকাহুৰ পাকঘৰৰ মাজত মাংসৰ বাতি লৈ আছা মুখৰ আগত শ্বুটিঙৰ মাজত ঘটা কিছু হাঁহি ধেমালিৰ মুহূৰ্ত মই কেমেৰাত আবদ্ধ কৰি ৰাখিছিলোঁ আৰু সেইখিনি আপোনালোকৰ মাজলৈ এই ভিডিঅ'টোৰ জৰিয়তে উলিয়াই দিছোঁ। হাই গাইজ, বহুত দিনৰ বিৰতিৰ পিছত আজি এটা ব্লগ বনাবলৈ ওলাইছোঁ আৰু শ্বুটিঙো ভালেকেইদিন কৰিলোঁ। আজি বাৰু শ্বুটিঙৰে ব্লগ দিব ওলাইছোঁ। ষ্টাৰ্টহে কৰিছোঁ, এণ্ডিং হয় নে নহয় নাজানো, কাৰণ মই বহুত এলেহুৱা হয়। এয়া হৈছে আমাৰ মেকআপ আৰ্টিষ্ট, যোনে মোক এতিয়া মেকআপ কৰি লৈ পাৰোঁ। এতিয়া খোপাটো তাই ঠিক কৰি দি আছে। তো আজি আমাৰ হস্পিটেলত আছে শ্বট, তাৰে কাৰণে আমি ড্ৰেছ কৰি ল'লোঁ। চাই থাকক ভিডিঅ'টো শেষলৈকে। মোৰ বিশ্বাস ভিডিঅ'টো চাই আপোনালোকে ভালেই পাব, কাৰণ শ্বুটিঙৰ বস্তুবিলাক চাই এনেও সকলোৱে ভালেই পায়। আহা, ইস্ত্ৰি কৰি দিলা নেকি? হ'ল। তথাপিতো মোক এইটো ড্ৰেছ নিপিন্ধাকৈ নেৰিলে মানে। দিয়া ইয়াতে তো এয়া ড্ৰেছ আহি গ'ল ৰিচিপশ্যনিষ্টৰ। ইস্ত্ৰি কৰি লৈ আহিব লগা আছিল, পাই গ'লোঁ। প্ৰত্যেকে শ্বুটিঙত আহি ভিডিঅ' বনাব সময় পাই ভিডিঅ'ও বনায়, কিন্তু মোৰ শ্বুটিং শেষ হৈয়ে গ'ল আৰু 10 দিনমান আছে। মই ভিডিঅ' বনাব সময়ো পোৱা নাই, এলাহতে মনো যোৱা নাছিল। তো আজি ভাবিলোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ। এটা কথা সুধোঁ দেই, আপুনি কিয় আহিছে? মই ইয়াত চুক ভেকুলীৰ ওপৰত তথ্যচিত্ৰ বনাবলৈ আহিছোঁ। কোনে মাতিছিলে? মোক ইয়াত আদিমল পাণ মছলা মাতিছিলে। নহয়, আপোনাৰ হাজবেণ্ড। এয়া মোৰ ৱাইফ আজি আহিছে, তাইক ফোন কৰিছিলোঁ যে এখন চুক ভেকুলীৰ ওপৰত তথ্যচিত্ৰ বনাব লাগে। তো সঁচাকৈ তেওঁ অকণমান ইউনিক, মানে যিখিনি কাম কৰিছে কিবা কিবি। পাট বেগৰ ওপৰত তেখেতেও কাম কৰিছে আৰু পানী ভেকুলীৰ ওপৰতো কাম কৰিছে। আৰু এই কি চাৰ্কাছত কি আছিল? চাৰ্কাছৰ বন্যপ্ৰাণীৰ ওপৰতো এখন তথ্যচিত্ৰ বনাই ভাল বনাইছে। এক্সট্ৰা টেলেণ্টেড মান আৰু তেওঁ, মানে মোৰ আশা আছে তেওঁ সুনাম কৰিব, এইখন তথ্যচিত্ৰ তেওঁ সুনাম কৰিব, ভাল কৰিব বুলি মই আশাবাদী। এইটো আমাৰ দাদা দেই, ডিৰেক্টৰ দাদা। ডক্টৰে মোবাইল কিয় টিপি আছা? হা, হাৰ্টবিট চোৱা। পেচেণ্টৰ কি? পেচেণ্টৰ মেছেজ আহি আছে নেকি? পেচেণ্ট ৰিপন দা, ৰিপন দা কি হৈছে? হাঁহিটো দিয়তে কঞ্জুচ আমি। কেইটামান হ'লে এপইণ্টমেণ্ট? হয় নেকি? কিন্তু এইটো গাইনকলজিষ্টৰ ডক্টৰ। সেইটো বেলেগ ডক্টৰত দেখাইছি, নাজনে তাৰমানে। বেপাৰ বহি গৈছে, ডাক্তৰ বিটু কবা অলপ টেষ্ট বঢ়াই দিব। এইটো সময়ত কিন্তু ডক্তৰ বিটু আমার ডিরেক্টর দ্বিতীয় স্বৰ বছৰ ঘৰ ঘৰ তাৰপিছত মাজেদি কিবা আকাৰ তাৰপিছত নৰজিগিৰি নি তালিব হতাকাৰে খা নিশা বেকেট ঘৰ নৰ দীৰ্ঘিকাৰ ইয়াতে কৰে ইয়ে ক ঘনীয়েক আৰু হতজুগৰু আৰু ব প্ৰথম চত একাৰ বছে ক হতাকাৰে থা কথা হতাকাৰে পাৰ আৰু এয়া মই শ্বুটিঙৰ পৰা আহিলোঁ আৰু ভাইটি আনিছে ৰসমলাই, খেজুৰ মিঠাই, চাওমিন। এইটো কি পকোৰা বা কিবা এটা পকোৰা। এতিয়া এই খোপাই খাম নে ভাত খাম তাকে ভাবি আছোঁ। এইটো খোৱা মানুহ ৰেডি হৈ আছে, মানুহ নহয় কুকুৰ। এতিয়া এইবিলাক খাম আৰু নাজানো ভাত খাব পাৰিম নে নোৱাৰিম।
দেখিয়ে লোভ লাগি গৈছে নিমখ জ্বলা মিঠা সব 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 কুকুৰ মেকুৰী দেখুৱাই আছো কুকুৰ মেকুৰীৰ ফ্ৰেণ্ডশ্বিপ দেখুৱাই আছো মেকুৰী এইটো কুকুৰ তই গানটো গাই থাক গৈ আছো শ্বুটিঙলৈ গাটো অলপ বেয়া যোৱাকালিৰ পৰা আজি অকণমান কল টাইম দেৰি কৰি দিছে 10:30 বজাত ভাইটি থ'ব গৈ আছে 4টা কমপ্লিট শ্বুটিং চলি আছে এটা চাইডে শ্বুটিং চলি আছে আৰু আমাৰ এই হলটোৰ ওচৰত কোনা এটাত বিছনা এখন আছে ইয়াতে আমাৰ মহিমাজনী অলপ বেমাৰ হৈ আছে গতিকে তাই শুই আছে আৰু আমাৰ চাইডত আছে বনানী তাই মোবাইলত ব্যস্ত বৰ্তমান চাবা টাইম নাই কয় ফালে পিছত তাই পাক থৈ গ'ল এইটো বৰ্তমান এই সত্ৰে আছে চব্জি লাগছে ফিয়ান চিয়ান বুলি আছে লাখে গম পাইছি এই জ্ঞান মছলা এমাৰ স্পিটৰ বঢ়িয়া বিয়া পাতিলে মানে সকলোবোৰ সামৰি আপুনি বহি থাকক মোৰ ডাবিং নাই মই এনেই এচি খাব আহিছোঁ হোটেলখন পালোঁ ৰ'ব হোটেলখন পালোঁ এয়া চাওক ৰিলছ বনাই আছে এয়া আমাৰ কেমেৰামেন এইফালে লাইট দি আছে এয়া বগো এইবাৰ আমার ডিরেক্টর এয়া মন্দিরের সালার দেখাই থাক খাই থাক jam. ইনকামো লৈ আছা নেকি চাওঁ কেইটকা পালে কি কৰি এৰে ইনকাম দে এডভান্স
আমার দাবি মনে মনে থাকিলে নহব কাম কৰিবই লাগিব কাম কৰিবই লাগিব মনে মনে থাকিলে নহব কাম কৰিবই লাগিব আপোনাৰ পৰা আৰম্ভ আজি লাষ্ট অনুভৱটো কেনেহেন লাষ্ট অনুভৱ ভালো লাগছে কৈ কৈ ভাগাৰত ধৰিল ভাগাৰত ধৰছি তাৰমানে কি চবকে অনুভৱ কৈ ভাগাৰত লাগিল অনুভৱ কৰি ভাগাৰত লাগিলে এই 4-5 দিনমান হাৰ্টবিটে একেবাৰে 100 ওচৰ পাইছি এনে টেনশ্যনত আছোঁ এই মোটামুটি এসপ্তাহ মান তাৰমানে ৰেষ্ট পাওঁ নাই এই ৰাতি 11টা 11:30 যাই পাওঁ 7টাত আহোঁ এনেকৈ তাৰমানে মাথা নষ্ট হৈ গৈছে মায়ে কৈছে বোলো তই একো নাখাওঁ এইকেইদিন মাছ মাংস খা নাই তই দুৰ্বল হৈ যাবি প্ৰেছাৰ ল' হৈ যাব মাৰে টেনশ্যন হৈ গৈছে হাৰ্টবিটটো বেছিকে মাৰি আছে হাৰ্টবিট 96 এই মাত্ৰ চালোঁ 96 মাৰছে আৰু ক'ত চাইছি এইটোত এইটো এমাছ ভিতৰত 96 97 মাৰি আছে এনে 76 77 মাৰে গতিকে আশা কৰোঁ আৰু কম মাৰিব আশা কৰোঁ খালি মনৰ পৰা লাজটো আৰু কি হয় আৰু তোমাৰ অনুভৱটো কেনেহেন হাৰ্টবিট কিমান মাৰি আছে সেইটো কওঁ হাণ্ড্ৰেডৰ ওপৰত আছে নিশ্চয় কথাটো হৈছে কি শেষ মানে শেষ আৰু কিবা এটা ভাবিব লাগিব কালিৰ পৰা 2খনমান কিতাপ লৈছোঁ ডিৰেক্টৰৰ ঘৰৰ পৰা সেইকেইখন পঢ়িম যেতিয়ালৈকে কাম নাহে কাম থাকিলে কাম কৰিম সেয়াই বেয়া লাগি আছে বাৰু কালি কিবা এটা প্লেন কৰি আছোঁ সেইটো যদি হয় ভালে লাগিব বাৰু এই ভিখাৰীৰ দৰে বহি আছে সেইকাৰণে সেই অনুভৱবিলাক কৈ যাওক দাদা আপোনাৰ অনুভৱটো মোৰ যথেষ্ট ভাল লগা অনুভৱ কেমেৰাত প্ৰথম কাম কৰিছোঁ সঁচাকৈ ভাল লাগিছে আপলোড হৈছোঁ নিজে আগতে বেলেগ কাম কৰি নাটক কৰিছোঁ কিন্তু মানে চিৰিয়েলৰ প্ৰথম কাম সঁচাকৈ ভাল লাগিছে তো আজি বেয়া লাগিব গোটেই টিমটোৰ মাজত 5 দিন থাকিলোঁ বাদ দিম ৰিলেশ্যনবিলাক থাকিব লাগে আৰু এনেকৈ ভাবিছোঁ সেইখিনিয়ে আৰু আমাৰ লাষ্ট শ্বুটিং মানে লাষ্ট মানে শেষেই হৈছে আবেলি এতিয়া ৰাতিৰ খানাটো বাকী লাষ্ট শ্বুটিঙৰ পিছত এয়া আমাৰ কেম্প ফায়াৰ খানা হ'ব এতিয়া তাৰপিছতে আমাৰ এয়া বাইদেৱে কালি ফুৰিব যোৱাৰ কাৰণে থ্ৰেডিং কৰি আছে আমি মানাছ যাম কালি ৰাতিটোৰ ভিতৰতে ফ্লপ হয় নেকি বৰ্তমান জামকৈ আছোঁ তাৰপিছতে থ্ৰেডিঙৰ কাম চলি আছে বৰ্তমান আমাৰ এয়া বনানী মেডাম ব্যস্ত বিৰাট মাংস আছে কিহেতু কিনো কিহেতু পলিথিন ওলাইছে মাংস আছে আজি কি আছে ৰিমজিম বা পাৰ্মানেণ্ট নে কি ইয়াৰে মাংস দিবি দৰমহা কিমান জানা না গাহৰি আৰু ব্ৰইলাৰ আৰু বিলাহী টপ আৰু বিলাহীয়ে কি হয় চালাড আজি আমাৰ 45 দিনীয়া এটা চিডিউল আজি শেষ হ'ল গতিকে আজি আমি গোটেইকেইটা লগ হৈ এটা সৰুকৈ খানা এটা এৰেঞ্জ কৰিছোঁ গতিকে ৰান্ধনি হিচাপে মোৰ বিশেষ এক্সপিৰিয়েঞ্চ নাই কিন্তু আজি জাষ্ট চেষ্টা কৰিছোঁ কি বস্তু ৰান্ধা এইটো মই মানে ভাতে যোগাৰ কৰিলে কোনবাই ৰান্ধলা কোনবাই নাম দেখে আছো এইটো ভাত এইটো আমি চিকেন বনাইছো মই এইটো চিকেন বনাইছে এইটো বাটাৰ চিকেন এইটো দালি আছে আৰু এইফালে পনীৰ এটা মই নিজে স্পেচিয়েলি সহি পনীৰ এইটো সহি পনীৰ এই ৰখনখন নুঠিলে ৰখ থকা সহি পনীৰ ঠিক আছে আৰু বাকি এইখিনি আৰু এইফালে নেমু আছে আৰু বাকি পানীৰ বটল আছে এইফালে পানীৰ বটলো দিয়া হ'ব নেকি আজি আমি নাৰান্ধো আজি মাংস আছে পনীৰ আছে পনীৰ দুজন মানে মাংস নাখায় সিহঁতৰ কাৰণে পনীৰ এক্সট্ৰাকে ব্যৱস্থা কৰা হৈছে গাহৰি ভাল নালাগে না গাহৰি দেখুৱা চব মানে গাহৰি কথা বুলি অলপ বেয়া আৰু এইফালে এইখিনি আমি এতিয়া খাম এতিয়া আমি খাম আপোনালোকে চাব লোকেও ৰান্ধিলে নিজৰ নাম দিলা ঋতু ৰাজে হইলা ঋতু ৰাজে
কুকাৰৰ ঢাকন খুলিলা কুকাৰৰ ঢাকন খুলিলা লাজ পাই গলি তোৰ ৰাজে মাংস এপিচ ল'ব লাগিলা শুনা শুনা প্ৰিয়ে সকল আমাৰ তুমি বকাহুৰ পাকঘৰৰ মাজত মাংসৰ বাতি লৈ আছা মুখৰ আগত